নমস্কাৰ, মই স্বৰচিত কবিতা এটা আবৃত্তি কৰিবলৈ ওলাইছোঁ। কবিতাৰ নাম নিজৰা আইতা। শব্দবোৰত আবেগ ভৰা এমুকুৰা তেজাল গাঁৱলীয়া হাঁহি বৈ আহে মোৰ হৃদয়লৈ। ৰঙীন কৰি ৰাখিব জানে মোৰ কপালৰ ফুট। বহু বছৰেই হ'ল নিজৰা আইতাই লিখা নাই সেউজীয়া পথাৰৰ কাহিনী, সোণালী পথাৰৰ বুকু উদং হৈ যোৱা উচুপনি। চকু পানীৰ টোপাল বাটৰ কাষৰ ঢেকীয়াবোৰত পৰি থাকে। নদীৰ ঘাটত গাভৰুহঁতৰ খিলখিল হাঁহি, কলচীত পানী ভৰাই সিহঁতৰ স্পৰ্শত নদীখনে মৰমত উত্ৰাৱল হয়। গাভৰুহঁতৰ খহি পৰা বুকুৰ আচলত পূবালী বতাহজাকে কবিতা লিখে প্ৰেমৰ। গধূলি পদূলি মুখত ধোঁৱাৰ সুগন্ধি উৰণি টানি বাটৰুৱাক আইতাই দিয়ে বিদায়। গোসাঁই ঘৰত প্ৰাৰ্থনাৰে মুখৰিত ৰাইজৰ পদধূলিত গৃহস্থ হয় ধন্য। জোনাক নিশা চোতালত বহি আইতা ককাৰ সাধু শুনি মই পোনছাটেই উড়ন্ত গতিত ৰাজকুমাৰৰ দেশ পাওঁ। ৰথৰ সাৰথি কথাৰ আদান প্ৰদান, বাস্তৱতাক সাৱটি কেকু জেকুকৈ ঘূৰি আহোঁ আইতাৰ কোলালৈ। পূৰ্ণিমাৰ আশে পাশে বহুতো সপোন, তৰাবোৰ বুটলি এটা এটাকৈ মালা গাঁঠো ইতিহাসৰ। জোনৰ কলা দাগ আঁতৰাবলৈ প্ৰেমিক হয় ঋষি মুনি, কিমান যে তপস্যা। খুৰাদেউ খুৰীদেউ দদাইদেউ মন পৰশা মাত আজি যে নাই। ডাকোৱালৰ চাইকেলৰ টিলিঙাৰ শব্দত প্ৰেমিকা গাভৰু যায় দৌৰি। বগা কাগজত নীলা আখৰে লিখা আছেই কিজানি মনৰ মানুহজনৰ চিঠি। যদিও বা উজুতিত দুখ পাই ওলাইছে তেজ, সেই তেজতে উশাহৰ নাম দিছে ভাল পোৱা তুমি। জীৱনৰ মাদকতা নিজৰা আইতাৰ লেখাত জিলিকি থাকে। আজিকালি আইতাই নিলিখা হ'ল জানা এটাও চেনেহৰ কাহিনী। এদিন আইতাক বিচাৰি নদী এখন পাৰ হৈ চকা মকাকৈ দেখা পালোঁ লাখুটি এডাল হাতত লৈ থকা নিজৰা আইতাজনীক। বয়স ৭৭ দিন হ'ব। মই সাৱটি ধৰি সুধিলোঁ, কি হ'ল নিজৰা আইতা? আজিকালি নিলিখা হ'ল যে ফাগুনৰ সৰাপাতৰ কথা, ফুলি থকা ফুলৰ মিচিকীয়া হাঁহি। মোৰ জীৱনক জীপাল কৰে নিজৰা আইতা, কিয় নিলিখা হ'ল? আইতাই মোৰ চকুলৈ চাই এপলক ৰৈছে। তামোলৰ পিকসনা ওঁঠখন মচি আইতাই দুখ ভৰা মাতেৰে কৈছে, কোনে পঢ়িব আমাৰ লেখা? আধুনিকতাৰ মেৰপাকত কোঙা জীৱনক আঁতৰাই লিখোঁ, কিন্তু সময়ৰ অভাৱতেই নেকি নপঢ়ে পঢ়ুৱৈয়ে। কিবা বোলে আধুনিকতা গুঙুৰা ৰুক্ষ এজাক বতাহ আহিল, য'ত আমাৰবোৰৰ স্থানেই ছিটিকি পৰিল। আইতাৰ চকুৰে বাগৰি আহিল চকুলো। আইতা, আপুনি লিখিব আমাৰ মাটিৰ কথা, আমাৰ জোনাকৰ কাহিনী, য'ত জীপাল হৈ বিলাব জানে উশাহৰ একোটা টোপোলা। মই উভতি আহিলোঁ সেই একেই নদী পাৰ হৈ। কাষতে এজোপা গছত লিখা আছিল, স্থিতপ্ৰজ্ঞ হোৱা, নিজস্বতাৰ পৰিচয় পাহৰি নাযাবা, নিজস্বতাৰ পৰিচয় পাহৰি নাযাবা। ধন্যবাদ।